জীৱনত যেতিয়া অকলশৰীয়া হৈ পৰিব এইটো কথা সদায় মনত ৰাখিব। যিসকল ব্যক্তিয়ে সদায় ছাকচেছফুল হয় তেওঁলোকে কেতিয়াও হাৰিবলৈ নিশিকে, আৰু যিসকল ব্যক্তিয়ে হাৰিবলৈ শিকে তেওঁলোকে কেতিয়াও জীৱনত সফলতা অৰ্জন কৰিব নোৱাৰে। যদি শিকিব বিচাৰিছে তেনেহ'লে সূৰ্যটোৰ পৰা শিকক, যিটো সূৰ্য সদায় মাৰ যায় কিন্তু ৰাতিপুৱা হোৱাৰ লগে লগে আকৌ উদয় হয়। জীৱনত আপোনাৰ বহুতা দিন এনেকুৱা যাব যিটো দিন আপোনাৰ বাবে অন্ধকাৰ হ'ব, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় আপোনাৰ জীৱনলৈ আকৌ পোহৰ ঘূৰি নাহিব। গভীৰ যদি হ'ব বিচাৰিছে তেনেহ'লে নিজৰ অন্তৰখন ইমান গভীৰ কৰক মানুহে যাতে খুব সহজে আপোনাৰ কথাৰ উমান পাব নোৱাৰে, কাৰণ আজিৰ সমাজখনত সেইসকল লোকে আটাইতকৈ বেছি দুখ পাব লগা হয় যিসকলৰ ভিতৰৰ কথাবোৰ সমাজৰ আগত মুকলিমূৰীয়াকৈ ওলাই পৰিব লগা হয়। জীৱনত পৰিস্থিতি কেতিয়াবা বহুত বেছি বেয়া হ'ব পাৰে, কিন্তু সেইসকল ব্যক্তিয়ে সেই জীৱনটো আকৌ ঘূৰাই পাব পাৰে যিসকলে নিজকে ইয়াৰ যোগ্য বনাব পাৰে। এবাৰ স্বামী বিবেকানন্দক সোধা হৈছিল, জীৱনত সকলোবোৰ হেৰাই যোৱাতকৈ বেয়া কি হ'ব পাৰে? তেতিয়া তেওঁ উত্তৰ দিছিল, জীৱনত সেইখিনি হেৰুৱাই পেলোৱা যিখিনি বিশ্বাসৰ বলত আমি হেৰাই যোৱা প্ৰতিটো বস্তু আকৌ উভতাই পাব পাৰোঁ। জীৱনটোক সলনি কৰিব পৰা এই আঠটা কথা সদায় মনত ৰাখিব। জীৱনত কেতিয়াও হাৰ মানি নলওঁ, নিজৰ মূল্যৱান সময়ক কেতিয়াও নষ্ট নকৰিব, আটাইতকৈ বেছিকৈ ভৰসা আৰু বিশ্বাস সদায় নিজৰ ওপৰত কৰিব, ৰৈ নিদিয়াকৈ প্ৰতিটো মুহূৰ্তত আপোনাৰ লক্ষ্যৰ ফালে আগুৱাই থকা, প্ৰতিদিনেই সত্যৰ পথত থাকি কষ্ট কৰা, নিজৰ লক্ষ্যক কেতিয়াও পাহৰি নোযোৱা, নিজৰ মনটোক কেতিয়াও লক্ষ্যভ্ৰষ্ট হ'বলৈ নিদিয়া, আৰু আটাইতকৈ শেষৰটো হ'ল নিজৰ খঙৰ ওপৰত সদায় নিয়ন্ত্ৰণ কৰা। প্ৰতিজন ব্যক্তিয়ে এইটো কথাই বিশ্বাস কৰে সময় আৰু পৰিস্থিতিৰ লগতে মানুহৰ জীৱন সলনি হৈ যায়, কিন্তু প্ৰকৃতাৰ্থত জীৱনৰ পৰিৱৰ্তন কোনো তাৰিখ আৰু সময়ৰ লগত নিৰ্ভৰ নকৰে, কাৰণ এইটো এনেকুৱা এটা প্ৰক্ৰিয়া যিটো সদায় চলি থাকে। আপোনাৰ জীৱনটো কেনেকুৱা হ'ব এইটো নিৰ্ভৰ কৰে আপোনাৰ ব্যৱহাৰ, আপোনাৰ চিন্তাধাৰা আৰু আপোনাৰ কৰ্মৰ ওপৰত। জীৱনত যেতিয়া বেয়া সময় আহিব কেতিয়াও ভয় নাখাব, পৰিৱৰ্তন হৈ গ'ল এইখন পৃথিৱীৰ এটা প্ৰকৃতিৰ নিয়ম। পৰিৱৰ্তন যেতিয়াই আপোনাৰ জীৱনলৈ আহিব হয় সি আপোনালৈ ভাল লৈ আহিব, হয় আপোনাৰ বাবে বেয়া দিন লৈ আহিব। যদি বেয়া দিন লৈ আহিছে তেনেহ'লে ভয়ত কেতিয়াও দিশহাৰা হৈ নপৰিব, ধৈৰ্য সহকাৰে ৰাতিপুৱা হোৱালৈ অপেক্ষা কৰিব, কাৰণ বেয়া দিন মানুহৰ একেৰাহে হৈ নাথাকে। আৰু যদি ভাল দিন আহিছে তেনেহ'লে কেতিয়াও অহংকাৰ নকৰিব, কাৰণ অহংকাৰ যিসকলে কৰিছে সেইসকলে সদায় পতনৰ সন্মুখীন হ'বলগীয়া হৈছে। হ'ব পাৰে আজি আপোনাৰ ভাল দিন হৈছে, আপুনি গাড়ী কিনিছে, আপোনাৰ ভাল দিন আহিছে, আপুনি নিযুক্তি লাভ কৰিছে, আপোনাৰ ভাল দিন আহিছে, আপুনি আপোনাৰ পৰিয়ালৰ সৈতে ক'ৰবাত ফুৰিবলৈ গৈছে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় আপোনাৰ জীৱনত এইখিনি স্থিৰ হৈ ৰ'ব। জীৱনৰ অকল এটাই স্থিৰ হৈ থাকে, সেইটো হৈ গ'ল পৰিৱৰ্তনেই চিৰন্তন সত্য। জীৱনত যেতিয়াই পৰিৱৰ্তন হ'ব কেতিয়াও ভয় নকৰিব, কাৰণ প্ৰতিটো পৰিৱৰ্তনে আপোনাৰ বাবে এটা শিক্ষা লৈ আহে, সেই প্ৰতিটো শিক্ষা আপুনি লাভ কৰিব পাৰিব যিটো আপোনাক জীৱনে শিকাবলৈ চেষ্টা কৰিছে, আৰু সেইখিনি লাভ কৰিবলৈ হ'লে নিজকে সদায় যোগাত্মক কৰি ৰখাটো আপোনাৰ দায়িত্ব হৈ পৰিব। যিসকল ব্যক্তিয়ে নিজকে সদায় যোগাত্মক কৰি ৰাখে তেওঁলোকে যিকোনো পৰিস্থিতিৰ মাজেৰে পাৰ হ'বলৈ সক্ষম হৈ পৰে। এটা কথা সদায় মনত ৰাখিব, প্ৰতিটো বেয়া পৰিস্থিতিৰ মাজেৰে পাৰ হোৱাৰ পাছত আপুনি যিটো পৰিস্থিতি লাভ কৰিব সেইটোৱে আপোনাৰ বাবে স্বৰ্গ হৈ পৰিব। মানুহে বহু কথাই কৈ যাব, যিসকল ব্যক্তিয়ে আজিৰ দিনত মানুহৰ প্ৰতিটো কথা শুনিবলৈ চেষ্টা কৰিছে তেওঁলোকেই দিশহাৰা হৈ পৰিছে। এজন ভগৱান আৰু লাখ লাখ ভক্তৰ মাজতো মন নিমিলে, সদায় সকলোৱে বেলেগ বেলেগ বস্তু বিচাৰে, কিছুমানৰ মতে ভগৱান ভাল, কিছুমানৰ মতে ভগৱান বেয়া, আপুনি এজন সাধাৰণ মনুষ্য, তাৰ পাছতো আপুনি এইখন সমাজৰ প্ৰতিজনৰ মন বুজি পোৱাটো কেতিয়াও স্বাভাৱিক নহয়। জীৱনত যদি বেয়া মানুহ লগ পাইছে তেনেহ'লে মন বেয়া কেতিয়াও নকৰিব, আপুনি ভাল সেইবাবে আপুনি সদায় ভাল মানুহে লগ পাব সেইটো কেতিয়াও হ'ব নোৱাৰে। যদিহে কাৰোবাৰ লগত থাকিব বিচাৰিছে সেইসকল ব্যক্তিৰ লগত থাকক যিসকলে আপোনাক আজি ভাল পায়, যিসকলে আপোনাৰ ভাল হোৱাটো কামনা কৰে আৰু যিসকলে আপোনাৰ উন্নতি দেখিব বিচাৰে। সেইসকল ব্যক্তিৰ কথাত মূৰ্ঘমাই কেতিয়াও সময় নষ্ট নকৰিব, যিসকলে আপোনাৰ উন্নতি দেখিলে চকু পৰে, যিসকলে আপুনি ওপৰলৈ যোৱাটো কেতিয়াও দেখিব নোৱাৰে। কিবা এটা যদি কৰিব বিচাৰিছে তেনেহ'লে কষ্ট আৰু পৰিশ্ৰম এনেকুৱাকৈ কৰক যাতে আপোনাক কোনোৱে সুধিবলৈ সাহস নকৰে আপুনি কি কৰি আছে। জীৱনত যদি কিবা কৰি আছে তেনেহ'লে সেই তাৰ উত্তৰ দিবলৈ গৈ সময় নষ্ট কেতিয়াও নকৰিব। কষ্ট ইমান মনে মনে কৰক যাতে সফলতাই চিঞৰি চিঞৰি ক'ব পাৰে আপুনি কিমান কষ্ট কৰিছিলে।
আজি কোনোবাই বেয়াকৈ কৈছে, আজি কোনোবাই আপোনাতকৈ বহুত বেছি ওপৰত উঠি গৈছে, তেওঁলোকক দেখি যদি আপুনি মানি লয় আপোনাৰ ভাগ্যত একো নাছিলে, তেনেহ'লে আপোনাৰো সেইটোৱে হ'ব যিটো আপুনি ভাবি আছে। কিন্তু যদিহে আপুনি ভাবিব পাৰে আপোনাৰ ভাগ্যত সেইটোৱে হ'ব যিটো আপুনি কৰি দেখুৱাব, তেনেহ'লে আপুনি জীৱনতেই সকলোবোৰ লাভ কৰিব যিবোৰ আপুনি বিচাৰিছে। ভাগ্যও বাধ্য হৈ পৰিব আপুনি বিচৰা প্ৰতিটো বস্তু আপোনাৰ কপালত লিখিবৰ বাবে। সেইবাবে যদি কিবা এটাৰ ওপৰত আটাইতকৈ বেছি বিশ্বাস কৰিব লাগে, সেইটো হৈ গ'ল নিজৰ কষ্ট আৰু পৰিশ্ৰমৰ ওপৰত। শিক্ষিত সকলোৱে হ'ব বিচাৰে, কিন্তু ডিপ্ল'মাৰে শিক্ষিত প্ৰতিজন ব্যক্তিক আচলতে আমি শিক্ষিত বুলি কেতিয়াও ক'ব নোৱাৰোঁ। প্ৰকৃত শিক্ষিত সেইসকল যিসকলৰ ব্যৱহাৰ ভাল, যিসকলে সভ্যতা ধৰি ৰাখিব জানে, যিসকলে সংস্কৃতিৰ মাজত নিজকে বিলীন কৰিবলৈ শিকে। মানুহে আপোনাক বেয়াকৈ ক'ব, মানুহে আপোনাক ভালকৈ ক'ব, এইখন সমাজৰ সেইটোৱে নিয়ম। কেতিয়াও কোনো এজন ব্যক্তিয়ে এটা কামক একেৰাহে ভাল দেখি নাথাকে। আপুনি যদি সমাজৰ প্ৰতিটো কথা মানি লৈছে, তেনেহ'লে আপুনি সেইখন সমাজৰ এজন ভাল ব্যক্তি। আৰু দুখবোৰ দেখি যদি আপুনি মানি ল'ব পৰা নাই আৰু মুখ ফুটাই কথা কৈছে, তেনেহ'লে সেইদিনাৰ পৰাই আপুনি সেইখন সমাজৰ বাবে এজন অপদাৰ্থ আৰু এজন বেয়া ব্যক্তি। যিখিনি কৰি গ'ল সেইখিনিক লৈ কেতিয়াও অনুতপ্ত নহ'ব। যিখিনি ভাল কাম কৰি গ'ল সেইখিনিৰ পৰা এপ্ৰিচিয়েট লাভ কৰক আৰু সদায় আগুৱাই যাবলৈ চেষ্টা কৰক। যিখিনি ভুল কৰিলে সেই প্ৰতিটো ভুলৰ পৰা এটা কথা শিকক আৰু জীৱনৰ এটা এটা ভুল আপুনি নাইকিয়া কৰি গৈ থাকক। আপুনি সেইটো স্থান লাভ কৰিব যিটো স্থানৰ পৰা মানুহে আপোনাক কেতিয়াও চুব নোৱাৰে, যিটো স্থানলৈ বেলেগ মানুহে কেতিয়াও যাব নোৱাৰে। আপুনি কাম এনেকুৱাকৈ কৰক যাতে সফলতাৰ পাছত যিসকল ব্যক্তিয়ে আপোনাৰ বেয়া গুণ গাইছিলে, সেইসকল ব্যক্তিয়ে আপোনাৰ ভৰিৰ পাছে পাছে দৌৰিবলৈ বাধ্য হৈ পৰে। পৃথিৱীৰ আটাইতকৈ শক্তিশালী দৰৱটোৱে হৈ গ'ল যোগাত্মকতা। আপুনি যদি পজিটিভ হৈ থাকিব পাৰে, মটিভেটেড হৈ থাকিব পাৰে, তেনেহ'লে পৃথিৱীত যিকোনো বাধাই আপোনাক কেতিয়াও ৰখাব নোৱাৰে। মনত ৰাখিব, যিসকল ব্যক্তিয়ে সদায় এটা সমস্যাৰ কথা ভাবি থাকে, তেওঁলোকে জীৱনত কেতিয়াও তাৰ সমাধান বিচাৰিব নোৱাৰে। কিন্তু যিসকল ব্যক্তিয়ে সমস্যাৰ মাজত পৰাৰ পাছতো নিজকে স্থিৰ কৰি ৰাখিব পাৰে, পজিটিভ আৰু মটিভেটেড হৈ থাকিব পাৰে, তেওঁলোকৰ সন্মুখত হাজাৰটা সমাধানৰ ৰাস্তা দেখা দিয়ে। মানুহে জীৱনত বহুত বস্তু বিচাৰে, কিন্তু সেইটো কেতিয়াও নাপায় যিটো মানুহে বিচাৰে। প্ৰকৃতাৰ্থত এইখন প্ৰকৃতিয়ে আৰু ভগৱানে আপোনাক সেইটোহে দিব যিটোৰ বাবে আপুনি নিজকে যোগ্য কৰি তুলিছে। সেইবাবে যদি জীৱনত কিবা এটা বস্তু বিচাৰিছে, কষ্ট কৰিও পোৱা নাই, তেনেহ'লে নিজকে কেতিয়াও দুখত নাৰাখিব, এইটো কেতিয়াও নাভাবিব আপোনাৰ দ্বাৰা হৈ নুঠিল। বৰঞ্চ এইটো কথা মনত পেলাওক, আপুনি আৰু অলপ কষ্ট কৰাৰ প্ৰয়োজন আছিল। হ'ব পাৰে আপুনি আপোনাৰ ফালৰ পৰা 100% দিছে, আপুনি আপোনাৰ ফালৰ পৰা বহুত কষ্ট কৰিছে, কিন্তু এতিয়াও সেই বস্তুটোৰ বাবে বা সেই পদটোৰ বাবে আপুনি নিজকে যোগ্য বনাব পৰা নাই, যাৰ বাবে ভাগ্য আৰু ভগৱানে আপোনাক সেইটো দিবলৈ বিচৰা নাই। যিসকল ব্যক্তিয়ে যিকোনো এটা বস্তু ভাগ্যৰ বলত লাভ কৰে, একো কষ্ট নকৰাকৈ লাভ কৰে, তেওঁলোকক কেতিয়াও সফল ব্যক্তি বুলি কোৱা নহয়, মাথো তেওঁলোকক ভাগ্যৱান বুলি চোৱা হয়। কিন্তু যিসকল ব্যক্তিয়ে নিজৰ কষ্ট আৰু পৰিশ্ৰমৰ বলত সফলতা লাভ কৰে, তেওঁলোকে জীৱনত আৰু এইখন সমাজত সদায় মূৰ দাঙি জীয়াই থাকিব পাৰে। বন্ধুসকল, এই কথাবোৰ সদায় মানি চলিব লাগিব। এই কথাবোৰ শুনিলে আপোনাৰ জীৱনৰ কেতিয়াও পৰিৱৰ্তন হৈ নাযায়, যিমানেই ভাল কথা নুশুনক কিয়। সেই কথাবোৰৰ প্ৰয়োগ যেতিয়ালৈকে আপোনালোকে নিজৰ জীৱনত কৰিব নোৱাৰে, তেতিয়ালৈকে আপোনালোকৰ জীৱনৰ কেতিয়াও পৰিৱৰ্তন হ'ব নোৱাৰে। বন্ধুসকল, শ্বেয়াৰ কৰিলোঁ এনেকুৱা কিছুমান কথা যিবিলাক কথাই আপোনালোকৰ জীৱনৰ পৰিৱৰ্তন কৰিব পাৰে, আপোনাক মানসিকভাৱে শক্তিশালী কৰিব পাৰে। মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ। আপোনালোকে সদায় পজিটিভ হৈ আপোনাৰ লক্ষ্যৰ ফালে আগবঢ়াই গৈ থাকক, যাতে প্ৰতিটো বিপদ প্ৰতিটো বাধা বিঘিনি আপুনি নেওচি আপোনাৰ লক্ষ্যত উপনীত হ'ব পাৰে আৰু চিঞৰি চিঞৰি ক'ব পাৰে, জীৱন জিন্দাবাদ। ভিডিঅ'টো ভাল লাগিল যদি লাইক কৰিবলৈ নাপাহৰিব, চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি যাব। আৰু আজিৰ এই ভিডিঅ'টোৱে যদি আপোনাক মটিভেটেড কৰিছে, আপোনাৰ যদি ভাল লাগিছে মনটো, আপুনি যদি কৰিব পাৰিম বুলি ভাবিছে, তেনেহ'লে কমেণ্টত লিখিবলৈ নাপাহৰিব, জীৱন জিন্দাবাদ। আৰু আমি কৰি দেখুৱামেই।